এজন ছিনিয়ৰ চিটিজেন হিচাপে, জ্যেষ্ঠ নাগৰিক হিচাপে, যে আমাৰ ল'ৰা ছোৱালীবিলাকক বেয়াকৈ কৃষ্ণ মানে প্ৰচাৰিত গ্ৰন্থ তাৰ পিছত অতি সংখ্যাটো মনত নাই। অসমীয়া ভাৰতবৰ্ষৰ কথাটো বাদ দিলোঁ, অসমীয়া ফিল্ম কিমান তাহানি শুনিছ পাৰি, শিশুৰ কাৰণে নাই নহয়, হয় শিশুৰ এলেট আছে, হয় বৰপেটা ফিল্ম ছ'চাইটি আৰু জিলা প্ৰশাসনৰ উদ্যোগত বিশেষকৈ শিশু চলচ্চিত্ৰ মহোৎসৱ আয়োজন কৰাটো এটা ডাঙৰ কথা। আৰু জিলা প্ৰশাসনে বিশেষকৈ বৰপেটা জিলাই যি পদক্ষেপ দেখালে, সেইটো গোটেই অসমৰ বাবে এক আদৰ্শ বুলি মই